তেখেতে আজি সংবাদ মেল যোগে কৈছে যে কমল মেধি ভেজাল কলিতা, মই ভেজাল কলিতা, ভেজাল আহোম, ভেজাল কোচ কি হয় এই কথাটো অন্য প্রসঙ্গ, কিন্তু মই এটা কথা আপোনালোকক কব পাৰো, ধীরেন্দ্রনাথ চক্রবর্তী নামৰ এই গৰাকী তথাকথিত বুদ্ধিজীবী ভৰিৰ পৰা মূৰলৈকে এজন ভেজাল মানুহ, তেখেতৰ যিটো জন্ম চন তেখেতে ঘোষণা কৰে সেই চনটো তেখেতৰ ভুয়া, তেখেতৰ আসল চন সেইটো নহয়, মই গুৱাহাটীলৈ গৈ এই কথা মই প্ৰমাণ কৰিম। তেখেতে সাহিত্যিক পেনশন পাইছে, অথচ তেখেতক সাহিত্যিক হিচাপে পেনশন দিবৰ কাৰণে যি যোগ্যতা লাগে এই যোগ্যতা ধীরেন্দ্রনাথ চক্রবর্তীর নাই, তেখেত এজন ভেজাল সাহিত্যিক। ঠিক একেধরনের তেখেত এগৰাকী ভেজাল বুদ্ধিজীবী, জীবনক নেতৃত্ব দিব পৰা এটা লেখাও লিখিব পৰা নাই। যেতিয়া তেখেতে আজিৰ বাতৰিৰ সম্পাদক হৈ আছিলে তেতিয়া তেখেতে অসমৰ জনজাতিসকলক, বড়ো কছাৰীসকলক কুকুৰ মেকুৰীৰ লগত তুলনা কৰিছিলে, এই কথাও মই গুৱাহাটীলৈ গৈ এই কথা মই প্ৰমাণ কৰি দিম। এইগৰাকী ব্যক্তি সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক ব্যক্তি, অসমখন পুনৰ বিভাজিত কৰিব বিচাৰিছে।